আজি 2014 চনৰ 5 ছেপ্টেম্বৰ অৰ্থাৎ শিক্ষক দিৱস। আজিৰ এই দিনটোতেই বিশ্বপ্ৰসিদ্ধ দাৰ্শনিক, শিক্ষাবিদ আৰু স্বাধীন ভাৰতৰ ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বেপল্লী ৰাধাকৃষ্ণনৰ 126তম জন্মদিন। গতিকে অইন বছৰৰ দৰে এই বছৰো সেই পবিত্ৰ দিনটোত ৰাষ্ট্ৰীয় শিক্ষক দিৱস হিচাপে পালন কৰা হয়। সেয়েহে এই পবিত্ৰ দিনটোত ৰাজ্যিক শিক্ষক দিৱস উদযাপন সমিতি আৰু মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ উদ্যোগত আজি 53তম শিক্ষক দিৱস উদযাপন কৰা হয় গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত। সেই উপলক্ষে এইবাৰো ৰাজ্যখনৰ মুঠ 27জন, 10জন মাধ্যমিক পৰ্যায়ৰ আৰু 17জন প্ৰাথমিক পৰ্যায়ৰ শিক্ষক শিক্ষয়িত্ৰীক তেখেতসকলৰ নিষ্ঠা, ত্যাগ আৰু সততাৰে আগবঢ়োৱা শিক্ষা সেৱাৰ বাবে ৰাজ্যিক কৃতি শিক্ষকৰ বঁটা প্ৰদান কৰা হয়। গতিকে আজি সেই শিক্ষকসকলৰ ৰাজ্যিক উদযাপন সমিতিৰ তৰফৰ পৰা নগদ ধন, মানপত্ৰ, শৰাই আদি আগবঢ়াই সন্মান আৰু স্বীকৃতি প্ৰদান কৰা হয়। আজিৰ সেই শিক্ষা দিৱসত উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ, ৰাকিবউদ্দিন আহমেদকে ধৰি বহু গণ্যমান্য ব্যক্তিয়ে। আজিৰ এই অনুষ্ঠানত মুখ্যমন্ত্ৰী তৰুণ গগৈ শিক্ষকসকলক বঁটা প্ৰদান কৰে, লগতে ৰাকিবউদ্দিন আহমেদেও বঁটা প্ৰদানত ভাগ লয়। ইয়াৰ লগতে 2013 বৰ্ষৰ বাবে ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ মাধ্যমিক পৰ্যায়ত 2জন, প্ৰাথমিক পৰ্যায়ত 5জন আৰু বিশেষ শ্ৰেণীৰ সংস্কৃতত 1জন আৰু আৰবিকত 1জন, 2জন শিক্ষক কৃতি শিক্ষক হিচাপে বঁটা প্ৰদান কৰা হয়। গতিকে সেই শিক্ষকসকলে আজিৰ দিনতেই মহামহিম ৰাষ্ট্ৰপতিৰ দ্বাৰাই পুৰস্কাৰ গ্ৰহণ কৰিব। আজিৰ এই পবিত্ৰ শিক্ষক দিৱসত উপস্থিত হৈ মন্ত্ৰী ৰাকিবউদ্দিন আহমেদে সাংবাদিকক কয়, আৰু ইয়াৰ জৰিয়তে আপোনালোকৰ জৰিয়তে সমূহ অসমবাসীৰ প্ৰত্যেকজন শিক্ষকলৈ আমি অভিনন্দন শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এই শিক্ষাগুৰুসকলক অনাগত সময়ত আমি যাতে তেওঁলোকৰ মান সদায় অক্ষুণ্ণ ৰাখিব পাৰোঁ, আমি যাতে প্ৰত্যেকে তাৰ কাৰণে সচেষ্ট থাকোঁ আৰু আপোনালোকেও যাতে তাৰ কাৰণে আমাক সদায় সহযোগ কৰে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।